বন্ধু আপুনিও যদি এই এটা মাত্র সেটিং যদি আপোনাৰ চেনেলত নকৰে তেতিয়া আপোনাৰ চেনেলতে ভিউজ নাহিব, আপোনাৰ চেনেলটো কিন্তু গ্ৰ নহব। আৰু সেই এটা ইম্পৰ্টেণ্ট সেটিং হল কেটাগৰী সিলেক্ট কৰা। সো বন্ধুসকল আপোনাৰ চেনেলৰ যিটো সঠিক কেটাগৰী এইটো যদি সিলেক্ট নকৰে তেতিয়া আপোনাৰ চেনেল কিন্তু এটা ভুল অডিয়েন্সৰ সন্মুখত যাব। সো আপুনি যদি আপোনাৰ চেনেলৰ কেটাগৰী যদি আপুনি গেমিং ভিডিও বনায় আৰু আপোনাৰ কেটাগৰীটো যদি টেগ দিয়া থাকে তেতিয়া কিন্তু আপোনাৰ গেমিং ভিডিওটো টেক ভিডিও যিবোৰ চাই সেইবোৰ অডিয়েন্সৰ সন্মুখত যাব আৰু সেইবোৰে কিন্তু গেমিং ভিডিও নাচাব। তেতিয়াই আপোনাৰ ইউটিউব চেনেলটো গ্ৰ নহব, তেতিয়াই ইউটিউবে আপোনাৰ ইউটিউব চেনেলটো মানুহৰ সন্মুখত সাজেশন কমাই দিব আৰু আপোনাৰ চেনেলটো ফ্ৰিজ কৰি দিব। সো সেইকাৰণে বন্ধুসকল এই কেটাগৰী সিলেক্টটো বহুত এটা ইম্পৰ্টেণ্ট হয় আৰু আজিৰ এই ভিডিঅ'ত মই আপোনাক সেই কেটাগৰী কেনেকৈ সিলেক্ট কৰে সেইটো শিকাই দিম। সো ভিডিওটো আৰম্ভ কৰাৰ আগত ভিডিওটো লাইক কৰি দিব আৰু যদি এই চেনেলত নতুন হয় চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ইউটিউবৰ বিষয়ে কন্টেন্ট পাবলৈ। সো মই মোৰ মোবাইলৰ এই স্ক্ৰীন ৰেকৰ্ডিংটো অন কৰি ল'লোঁ। সো বন্ধুসকল আপোনাৰ চেনেলৰ কেটাগৰীটো সিলেক্ট কৰিবলৈ হ'লে আপোনাৰ ইউটিউব ষ্টুডিঅ'টো আপুনি ক্ৰম ব্ৰাউজাৰত ওপেন কৰিব লাগিব। ইয়াৰ বাবে আপুনি ক্ৰম ব্ৰাউজাৰত ক্লিক কৰিব এণ্ড আপুনি চিম্পলি সাৰ্চ কৰিব studio.youtube.com। মনত ৰাখিব স্মল লেটাৰত স্পেচ নিদিব, গোটেইখিনি লিখি আপুনি চিম্পলি সাৰ্চ কৰি দিব। সাৰ্চ কৰাৰ পিছত আপোনাৰ ইউটিউব ষ্টুডিঅ'টো ক্ৰম ব্ৰাউজাৰত ওপেন হৈ যাব আৰু যদি ওপেন নহয় তেনেহ'লে আপুনি এই থ্ৰী ডটত ক্লিক কৰি আপুনি ইয়াত এটা অপশ্যন দেখাব ডেস্কটপ সাইট, এই ডেস্কটপ সাইটত এইটোত ক্লিক কৰি ল'ব। ইয়াৰ পিছত হৈ যাব। ইয়াৰ পিছত আপোনাৰ ইউটিউব ষ্টুডিঅ'টো ক্ৰম ব্ৰাউজাৰত ওপেন হৈ যাব। সো আপুনি চাই ল'ব এইটো আপোনাৰ চেনেল হয় নে নহয়। যদি বেলেগ চেনেল থাকে তেতিয়াহ'লে আপুনি অলপ জুম কৰিব এণ্ড ৰাইট সাইড কৰ্নাৰত আপোনাৰ চেনেলৰ লগত ক্লিক কৰিব। লগত ক্লিক কৰাৰ পিছত আপোনাৰ ইয়াত এটা অপশ্যন দেখাব সুইচ একাউণ্টত। সুইচ একাউণ্ট ক্লিক কৰি আপোনাৰ যিটো চেনেলত কেটাগৰী সিলেক্ট কৰিব খোজে সেইটোত আপুনি সুইচ হৈ যাব। সো মোৰ এইটো চেনেলৰ কেটাগৰী সিলেক্ট কৰিব লাগে, এইটো ওপেন হৈ গ'ল। ইয়াৰ পিছত আপুনি জুম কৰি ল'ব। জুম কৰাৰ পিছত লেফ্ট সাইড তলত কৰ্নাৰত আপুনি ইয়াত সেটিঙৰ অপশ্যন দেখাব, এটা সেটিঙৰ আইকন আছে, ইয়াত ক্লিক কৰি ল'ব। ইয়াৰ পিছত বন্ধুসকল আপুনি এই আপলোড ডিফল্টছ যে আছে ইয়াত ক্লিক কৰি ল'ব। ইয়াত ক্লিক কৰাৰ পিছত আপুনি ইয়াত এডভান্স সেটিং আছে, এডভান্স সেটিঙত ক্লিক কৰি ল'ব। ইয়াৰ পিছত আপুনি ইয়াত এটা অপশ্যন দেখাব কেটাগৰী। সো আপুনি এই কেটাগৰীত ক্লিক কৰি ল'ব এণ্ড ইয়াত আপুনি দেখা পাইছে বহুত কেইটা কেটাগৰী আহি গৈছে। ইয়াত দেখা পাইছে ইয়াত কমেডি আছে, এডুকেশ্যন আছে, এণ্টাৰটেইনমেণ্ট আছে, ফিল্ম এণ্ড এনিমেশ্যন আছে, গেমিং আছে, হাউ টু এণ্ড ষ্টাইল আছে। যদি আপুনি কেনেকৈ কি বনায় এনেকুৱা যদি চেনেল হয় তেনেহ'লে হাউ টু এণ্ড ষ্টাইলত ক্লিক কৰিব। মিউজিক আছে, নিউজ এণ্ড পলিটিক্স আছে, এনেকুৱা আছে। পিপল এণ্ড ব্লগছ, যদি আপুনি ব্লগিং ভিডিঅ' বনায় তেনেহ'লে আপুনি পিপল এণ্ড ব্লগছত ক্লিক কৰি ল'ব। স্পৰ্টছ আছে, ছায়েন্স এণ্ড টেকন'লজি আছে। যদি আপোনাৰ টেক কেটাগৰী হয় তেনেহ'লে আপুনি ইয়াত ক্লিক কৰি ল'ব। ট্ৰেভেল এণ্ড ইভেণ্টছ আছে, যদি আপুনি ট্ৰেভেলিং ভিডিঅ' বনায় এইটো ক্লিক কৰিব। সো মোৰ এই চেনেলটো এটা গেমিং চেনেল, সো ইয়াৰ বাবে মই গেমিঙত ক্লিক কৰি ল'ম। গেমিঙত ক্লিক কৰাৰ পিছত চিম্পলি সেভত ক্লিক কৰি দিম। সেভত ক্লিক কৰাৰ লগে লগে এইটো কিন্তু সেভ হৈ যাব। সো বন্ধুসকল আশা কৰোঁ এই ভিডিঅ'টো আপোনাক হেল্প কৰিছে। যদি হেল্প কৰিছে ভিডিঅ'টো এটা লাইক অৱশ্যই কৰি দিব আৰু আপুনি যদি কেনেকৈ এটা ইউটিউব চেনেল খোলে সঠিক পদ্ধতিত সেইটো যদি শিকিব খোজে তেনেহ'লে ইউটিউব স্ক্ৰীনত যিটো ভিডিঅ' দেখা পাইছে এই ভিডিঅ'টোত ক্লিক কৰি এটা সঠিক পদ্ধতিত এটা নতুন ইউটিউব চেনেল অৱশ্যই খুলি ল'ব। ধন্যবাদ।